উদালগুৰি জিলাৰ হৰিসিঙাৰ অন্তৰ্গত খালিংদুৱাৰ পৰিষদীয় সমষ্টিৰ জপৰাবাৰী 13 নং অংগনবাড়ী কেন্দ্ৰত আমাৰ সাংবাদিক যোৱা বছৰ প্ৰচণ্ড ধুমুহাত তছনছ হৈছিল অংগনবাড়ী কেন্দ্ৰটি। 2016-17 চনত নিৰ্মাণ কৰা কেন্দ্ৰটি প্ৰচণ্ড ধুমুহাত তিনপাত উৰুৱাই নিয়াত কেন্দ্ৰটিৰ অৱস্থা শোচনীয় হৈ পৰাত কেন্দ্ৰটিৰ কৰ্মী সহায়িকাই ছাত্ৰ ছাত্ৰীক পাঠদান কৰাত অসহায় হৈ পৰিছে। উল্লেখ্য যে এটা বছৰ ধৰি ৰদ বৰষুণৰ মাজেৰে ছাত্ৰ ছাত্ৰীসকলক পাঠদান কৰা খাদ্য খোৱাৰ ক্ষেত্ৰত সমস্যাত পৰিছে কৰ্মী সহায়িকা। কেন্দ্ৰটোৰ এনে দুৰৱস্থা সত্ত্বেও সমাজ কল্যাণ বিভাগে গুৰুত্ব নিদিয়াৰ ফলত জৰাজীৰ্ণ অৱস্থাত আছে কেন্দ্ৰটি। কৰ্মী সহায়িকা দুয়োগৰাকীয়ে খালিংদুৱাৰ সমষ্টিৰ MCLA দিলীপ বড়োকো অৱগত কৰা বুলি সাংবাদিকক জানিবলৈ দিছে কৰ্মী সহায়িকাগৰাকীয়ে। অংগনবাড়ী কেন্দ্ৰটিৰ এনে অৱস্থাৰ সন্দৰ্ভত কৰ্মী শ্ৰুতি দৈমাৰী আৰু সহায়িকা জষ্টিনা দৈমাৰীয়ে কি ক'লে জানো আহক। বৰষুণ আহিলে বিৰাট কষ্ট হয় আৰু মা দেউতাবিলাক পতা আহিলে কিবা হ'ব নাকি বুলি কিছুমান নপঠায় আৰু খাদ্যবিলাক কেনেকৈ দি আছে খাদ্যটো এতিয়া ৰান্ধি ফালে দে এতিয়া কি ক'ব এতিয়া যিটো অৱস্থা বেয়া ল'ৰা ছোৱালী অহা নাই স্কুলত আৰু এইটোতো আমি ঘৰটো পালে ভাল হয় আৰু আপোনাৰ এই পৰিষদীয় সমষ্টিৰ MCLA দিলীপ বড়োক কৈছে নাই কৈছোঁ তেওঁ কি কৈছে সিহঁতো হ'ব বুলি কৈছে আৰু কিন্তু ডিষ্ট্ৰিক্ট জনাইছে নেকি নাই ডিষ্ট্ৰিক্ট জনোৱা নাই কিন্তু সোনকালে হ'ব লাগে আপোনাৰ গাৰ্জেনবিলাকে কি কয় ল'ৰা ছোৱালী গাৰ্জেনবিলাক গাৰ্জেনবিলাকতো জলদি হ'লে ভাল হ'ব বুলি কয় আৰু অংগনবাড়ী কৰ্মী নামটো মোৰ নাম শ্ৰুতি দৈমাৰী উৰাইলে ল'ৰা ছোৱালীবিলাকৰ লাগিব নেকি কাটিব নেকি শব্দ হৈ থাকে আৰু পতা আহিলে বনোৱাটো বেছি দিন হোৱা নাছিল 2 বছৰমান হৈছিল নেকি বেছি হোৱা নাছিল এতিয়াতো বহুত বেয়া হ'ল ল'ৰা ছোৱালীবিলাক আহিবলৈ ইমান কষ্ট কৰে আমিও কিবা বৰষুণ আহিলে স্কুল বহিওঁতে বহিওঁতে বৰষুণ আহিলে এইফালে অলপ কিবা আছে নহয় টিং আছে তাতে জমা বহি থাকোঁ আৰু আমি 2016-17 এনেইতো খবৰ দিছে আৰু ফটো তুলি ফালে দিছে মই ইহঁতে কেতিয়া দিব নাজানো আৰু মই চুপাৰভাইজাৰক সুধে কেতিয়া হ'ব বুলি এতিয়াতো একো কিবা অহা নাই বুলি কয় আৰু ওদালগুৰিৰ পৰা আব্দুল মজিদৰ ৰিপৰ্ট নিউজ নেক্সট। আপুনি গেষ্ট্ৰিক আলচাৰ লিভাৰত চৰ্বি পাইলছ ভোক নলগা পেটৰ বিষ বুকুৰ জ্বলাপোৰা টেঙা উগাৰ পেটত বুটবুট শব্দ কৰা পেট ফুলা বমিৰ ভাৱ আৰু কেতিয়াবা বমি আদি আপুনি এইবিলাক সমস্যাত ভুগি আছে নেকি এতিয়াৰ পৰা আপুনি অসমৰ বাহিৰত গৈ হাজাৰ হাজাৰ টকা খৰচ কৰাৰ কোনো প্ৰয়োজন নাই এতিয়া বৰপেটা চহৰলৈ MS সুলেমান মেডিশ্বপত আহি আছে ডক্টৰ মায়ং আগৰৱাল গেষ্ট্ৰো আৰু লিভাৰ ৰোগ বিশেষজ্ঞ আগতীয়াকৈ নামভৰ্তি কৰিব পৰা ঠিকনা MS সুলেমান মেডিশ্বপ বিকে ৰোড মুছলিমপট্টি বৰপেটা যোগাযোগৰ নম্বৰ 7002064582 আৰু 9706532197